Welcome back to my channel, Tarishma's Kitchen. আজি আপোনালোকলে আকৌ এটা নতুন ৰেচিপি লৈ আহিছো। এয়া ভোগৰ থালি হয়। এখন অষ্টমী পূজাৰ বাবে বনাইছিলোঁ দিনত। আপোনালোকক দিনত শ্বেয়াৰ কৰিব নোৱাৰিলোঁ ব্যস্ততাৰ বাবে, গতিকে ৰাতি শ্বেয়াৰ কৰি দিলোঁ। গতিকে ভিডিঅ'টি শেষলৈ চাই থাকিব কেনেদৰে বনালোঁ। আৰু যদি মোৰ চেনেলত নাইবা মোৰ ভিডিঅ'টিত নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আহকচোন কেনেদৰে বনালোঁ। এনেদৰে কৰিব লাগে। এয়া চাওক, গাজৰ মূলা দুইটাই ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ। এতিয়া পটলখিনিও দিম এনেদৰে। তাৰপিছত এয়া বন্ধাকবি, বন্ধাকবিটো আপোনালোকে চাই ল'ব মই কিদৰে কাটিছোঁ, ঠিক তেনেদৰে কাটি ল'ব। এয়া দেখিছেনে, ডাঙৰ ডাঙৰ টুকুৰাত কাটি লৈছোঁ, একেবাৰে সৰুকৈ কাটি লোৱা নাই। এতিয়া এটা মই কেৰাহী গৰম হ'ব দিছোঁ গেছৰ ওপৰত। কেৰাহীটো গৰম হোৱাৰ পাছত ইয়াতে মিঠাতেল দি দিছোঁ, মানে সৰিয়হৰ তেল। এয়া 4 টেবুল স্পুন মই ইউজ কৰিছোঁ ডাঙৰ চামুচেৰে। এয়া চাওক, এয়া মই এখন খিচিৰি বনাম। খিচিৰিখনৰ বাবে এয়া ফুলকবি, আলু আৰু ৰঙালাও এক্সট্ৰাকৈ ৰাখি দিছোঁ। প্ৰথমতে মই ফুলকবিখিনি ধুনীয়াকৈ ভাজি ল'ম। এয়া চাওক, এয়া মই ফুলকবিখিনি গৰম তেলত বহাই দিছোঁ। ইয়াতে অকণমান নিমখ দি ল'ব, নিমখটোৱে বস্তুখিনি সিজি যোৱাত সহায় কৰিব।
এয়া দেখিছেনে ধুনীয়াকৈ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া চাওক মোৰ ফুলকবিখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে। এতিয়া মই এখন থাললৈ এইখিনি ট্ৰেন্সফাৰ কৰি দিম। তাৰপিছত এয়া বেঙেনা আৰু কল একেলগে ভাজি ল'ম। এয়া চাওক কলখিনিও মই একেলগে দি ল'লোঁ ইয়াতে। এইখিনিও আপোনালোকে ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। আৰু ইয়াতে মই অকণো হালধি ব্যৱহাৰ কৰা নাই। এয়া দেখিছেনে কি ধুনীয়া কালাৰ উঠিছে বস্তুখিনিৰ। এইখিনিও মই উঠাই থৈছোঁ বেলেগ এখন থালত। তাৰপিছত আলুখিনি ভাজি ল'ম। আলুখিনিও আপোনালোকে একে ছিষ্টেমত ভাজি ল'ব ৰঙচুৱা হোৱালৈকে। এইপিনে এটা মই কেৰাহী লৈছোঁ। কেৰাহীটো গৰম হ'ব দিছোঁ আৰু শুকান কেৰাহীত এয়া মই দুপোৱা দালি দিছোঁ। এয়া মুগৰ দালি ইউজ কৰিছোঁ। এইখিনি খিচিৰিৰ বাবে হয়। প্ৰথমতে উইদাউট অইল এইখিনি গৰম কেৰাহীত ভাজি লৈছোঁ মই, যাতে ইয়াৰ গোন্ধটো নাইকিয়া হৈ যায়। মুগৰ দাইলৰ এটা গোন্ধ থাকে, সেই গোন্ধটো এনেদৰে ভাজি ল'লে ধুনীয়াকৈ গুচি যায়। এইখিনি মই প্ৰায় দুমিনিটমান ভাজি লৈছোঁ আৰু এতিয়া ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ বেলেগত। এতিয়া এয়া চাওকচোন মোৰ আলুখিনিও ভাজি লোৱা হ'ল, এইখিনিও একেলগে উঠাই থৈছোঁ। তাৰপিছত একেখিনি তেলতে মই এয়া দুখিলা তেজপাত দি দিছোঁ আৰু এয়া দুটা শুকান জলকীয়া দিছোঁ। তাৰপিছত এইখিনি অকণমান লৰাই লৰাই ভাজি দিয়াৰ পাছত ইয়াৰ ইয়াতে আদা পেষ্ট এটা দি দিছোঁ, আদা পেষ্ট এচামুচ। তাৰপিছত এয়া পাঁচফোৰণ এড কৰিছোঁ। এইখিনি ধুনীয়াকৈ লৰাই লৰাই এক মিনিটমানলৈ ভাজি লোৱাৰ পাছত ইয়াতে এয়া চব্জিখিনি এড কৰিছোঁ। এয়া গোটেইখিনি চব্জি দি লৈছোঁ। এয়া দেখিছেনে পিছত এয়া নিমখ দি লৈছোঁ সোৱাদ অনুসাৰে। আপোনালোকক কিমানখিনি নিমখ লাগে নিজৰ মতে দি ল'ব। এয়া চাওক এনেদৰে আপোনালোকে লৰাই লৰাই ধুনীয়াকৈ ভাজি থাকিব। এয়া মই হালধি গুড়ি এড কৰিছোঁ এচামুচ। এতিয়া ইয়াতে লেচেৰাখিনি দি দিছোঁ। এয়া দেখিছেনে পিছত এয়া ঢাকনি লগাই অকণমান অকণমানকৈ ভাজি ল'ম ধুনীয়াকৈ। ল' মিডিয়াম ফ্লেমত ৰাখিব জুইৰ ফ্লেমটো। এয়া চাওক এতিয়া ইয়াতে মই বন্ধাকবিখিনি দি দিছোঁ। বন্ধাকবিখিনি সিজিবলৈ বেছি টাইম নালাগে, সেয়েহে আগতে দি লোৱা নাই বস্তুখিনি। এয়া চাওক এইখিনি দিও আপোনালোকে ধুনীয়াকৈ লৰাই লৰাই ভাজি থাকিব। এতিয়া ইয়াতে মই এচামুচ জিৰাৰ গুড়ি দি দিছোঁ ডাঙৰ চামুচেৰে, আৰু এচামুচ ধনিয়াৰ গুড়ি দি দিছোঁ। তাৰপিছত আকৌ ঢাকনি লগাই এনেদৰে ভাজি ধুনীয়াকৈ লৰাই লৰাই ভাজি আছোঁ। এয়া চাওক এতিয়া ইয়াতে মই এবাটি নাৰিকল চুৰুকা দি দিছোঁ। এইটোৱে লাব্ৰাখনৰ টেষ্টটো আটাইতকৈ ধুনীয়া কৰিব। এয়া দেখিছেনে ধুনীয়াকৈ লৰাই লৰাই আপোনালোকে ভাজি থাকিব। এয়া চাওক মই অকণমান পানী এড কৰি দিছোঁ। পানীটো দি ধুনীয়াকৈ আপোনালোকে ঢাকনি লগাই সিজিব দিব ল' মিডিয়াম ফ্লেমত। এয়া চাওক মাজে মাজে মই ঢাকনি গুচাই চাই আছোঁ, দেখিছেনে কি ধুনীয়াকৈ সিজি আছে বস্তুখিনি। এতিয়া মই ইয়াতে জলকীয়া দি দিম। এয়া দুফাল কৰি লৈছোঁ জলকীয়া। এয়া চাওক এয়া চাৰিটা জলকীয়া দি দিছোঁ কেঁচা জলকীয়া। আপোনালোকে এইটো স্কিপো কৰিব পাৰে, এইটো অপচনেল হয়। তাৰপিছত ভাজি লোৱা এয়া বেঙেনা আৰু কলখিনি দি ল'ম। এয়া চাওক মই কল আৰু বেঙেনা দি ল'লোঁ। তাৰপিছত ইয়াতে আগতে ভাজি লোৱা ফুলকবিখিনিও দি দিম। এয়া মই ফুলকবিখিনিও দি লৈছোঁ ইয়াতে একেলগে। গোটেইখিনি লগ হৈ এটা ইমান ধুনীয়া ফ্লেভাৰ আহিছে, মানে বহুত ধুনীয়া স্মেল এটা আহিছে। এয়া দেখিছেনে মই গোটেইখিনি লগ লগাই
ধুনীয়াকৈ ৰান্ধি আছোঁ, আকৌ ঢাকনি লগাই দিছোঁ। এনেদৰে প্ৰায় আপোনালোকে 10 মিনিটৰ ভিতৰত এখন তৈয়াৰ হৈ উঠিব আপোনালোকৰ। আৰু এয়া মই এচামুচ চেনি দি দিছোঁ, চেনিখিনি দিও আপোনালোকে লৰাই দিব। চেনিটো অপচনেল হয়, আপোনালোকে নিদিবও পাৰে। এয়া দেখিছেনে ধুনীয়াকৈ লৰাই লৰাই ৰান্ধি আছোঁ। এয়া চাওক বস্তুখিনি সিজিব আৰম্ভ কৰিছে, এয়া দেখিছেনে। এতিয়া এচামুচ মই ইয়াতে ঘি এড কৰি দিছোঁ। এইটো অতিকৈ প্ৰয়োজনীয় যিহেতু এয়া পূজাৰ বাবে হয়। আৰু একেবাৰে শেষত মই এচামুচ গৰম মছলা এড কৰিছোঁ। এয়া চাওক, ইয়াৰ ওপৰত মই ধনিয়াৰ পাতেৰে গাৰ্নিছ কৰি দিছোঁ। এয়া দেখিছেনে, ধুনীয়াকৈ মিক্স কৰি দিব এইখিনি বস্তু দি কিনে। এয়া লাবৰা ৰেডি হৈ গ'ল মাৰ ওচৰত দিবলৈ। এয়া দেখিছেনে, লাবৰাখন চাওকচোন কি ধুনীয়া হৈছে। এতিয়া আকৌ এটা কেৰাহী লৈছোঁ। কেৰাহীটো গৰম হোৱাৰ পাছত ইয়াতে তেল দিছোঁ 2 চামুচ। সৰিয়হৰ তেলেই ইউজ কৰিছোঁ। তাৰপিছত ইয়াত আকৌ তেজপাত দিছোঁ 2 শিলা আৰু 2টা শুকান জলকীয়া। তাৰপিছত এইখিনি ধুনীয়াকৈ লৰাই লৰাই অকণমান ভাজি আছোঁ। তাৰপিছত ইয়াতে এটা বিলাহী কাটি দিছোঁ। এইটো সম্পূৰ্ণ সিজি যোৱালৈকে ধুনীয়াকৈ লৰাই লৰাই ভাজি থাকিব। অকণমান শ্লাইট নিমখ অকণমান এড কৰি দিব ইয়াতে, যাতে বিলাহীটো সোনকালে গলি যায়। এয়া চাওক, মই ঢাকনি লগাই লগাই ভাজি আছিলোঁ 2 মিনিটৰ বাবে, ধুনীয়াকৈ সিজি গৈছে। এতিয়া এয়া আকৌ এচামুচ আদা পেষ্ট দি দিছোঁ। ইয়াতে নহৰু ব্যৱহাৰ নকৰোঁ যিহেতু এইটো ভোগৰ হয়, গতিকে এয়া এতিয়া ৰঙালাওখিনি দি দিছোঁ প্ৰথমতে। এয়া চাওক, ৰঙালাওখিনি অকণমান ভাজি লোৱাৰ পাছত মই এচামুচ হালধি গুড়ি এড কৰিছোঁ ইয়াতে। এয়া দেখিছেনে, কম জুইত একেবাৰে ল' ফ্লেমত মই ধুনীয়াকৈ ৰঙালাওখিনি ভাজি আছোঁ। আৰু এয়া চাউল লৈছোঁ, 2 পোৱা দালিৰ বাবে 1 পোৱা চাউল লৈছোঁ। আৰু এয়া চাওক, আগতে ভাজি লোৱা, শুকানকৈ ভাজি লোৱা দালিখিনি ধুনীয়াকৈ ধুই লৈ মই ইয়াতে দিছোঁ। দালিখিনি ভাজি লোৱাৰ পাছতহে মই ধুই লৈছোঁ, তেতিয়া ইয়াৰে গোন্ধটো একেবাৰে নাইকিয়া হৈ গৈছে। আৰু এয়া চাওক, চাউল পোৱাও মই দি দিছোঁ। এয়া জহা চাউল লৈছোঁ, 2 পোৱা দালিৰ বাবে 1 পোৱা চাউল লৈছোঁ। এইটো কোৱান্টিটি আপোনালোকে মনত ৰাখিব। এয়া চাওক, এতিয়া ইয়াতে এচামুচ ডাঙৰ চামুচেৰে জিৰাৰ গুড়ি দি দিছোঁ আৰু ধুনীয়াকৈ এনেদৰে ভাজিছোঁ 2 মিনিটমানলৈ। এতিয়া ইয়াতে সৰহকৈ মই পানী দি দিম যাতে এইখিনি ধুনীয়াকৈ পানীত সিজি থাকে। এয়া দেখিছেনে, ধুনীয়াকৈ মই পানী দি লৈছোঁ। আপোনালোকক কিমানখিনি কোৱান্টিটিৰ পানী লাগে দি ল'ব। তাৰপিছত ঢাকনি লগাই হাই ফ্লেমত সিজিব দিব। এয়া দেখিছেনে কি ধুনীয়াকৈ মোৰ খিচিৰিখন সিজি আছে। এয়া চাওক, ধুনীয়াকৈ লৰাই দিছোঁ অকণমান। আকৌ ঢাকনি লগাই দিছোঁ। তাৰপিছত ঢাকনিখন গুচাই এয়া নিমখ এড কৰিছোঁ সোৱাদ অনুসাৰে। আপোনালোকক কিমানখিনি নিমখ লাগে আপোনালোকে নিজে দি ল'ব আৰু ধুনীয়াকৈ মিক্স কৰি দিব। এয়া দেখিছেনে, যিহেতু এয়া গোঁসানীৰ ওচৰত যাব গতিকে বহুত ধুনীয়া হ'ব লাগিব। এয়া চাওক, ধুনীয়াকৈ উতল আহি আছে। তাৰপিছত ইয়াতে আগতে ভাজি লোৱা আলু আৰু ফুলকবিখিনি দি দিছোঁ। প্ৰথমতে ফুলকবি আৰু আলু একেলগে খিচিৰি আৰু লাবৰাখনৰ বাবে ভাজি লৈছিলোঁ। এয়া চাওক, গোটেইখিনি মিক্স কৰি দিছোঁ আৰু দেখিছেনে খিচিৰিখন প্ৰায় হওঁ হওঁ। এয়া চাওকচোন, এনেদৰে প্ৰায় 10 মিনিটমানৰ ভিতৰত খিচিৰিখন তৈয়াৰ হৈ উঠিছে। আৰু শেষত মই ইয়াতে মিট মছলাৰ গুড়ি দি দিছোঁ এচামুচ আৰু এয়া ঘি এচামুচ এড কৰিছোঁ। ভোগৰ থাল যিহেতু ঘিটো নিতান্তই প্ৰয়োজনীয়। এয়া চাওকচোন, খিচিৰি হৈ গ'ল ৰেডি গোঁসানীৰ ওচৰত দিবলৈ। এয়া দেখিছেনে কি ধুনীয়া হৈছে। এতিয়া ধুনীয়াকৈ
গোহানীৰ বাবে সাজি আপোনালোকক দেখাম। এয়া চাওক, প্ৰথমতে ধুনীয়াকৈ খিচিৰিখিনি দি লৈছোঁ। তাৰপিছত ইয়াতে মই লাব্ৰাটো এড কৰি দিম। এয়া লাব্ৰা দিছোঁ। এনেদৰে আপোনালোকে ধুনীয়াকৈ বনাই গোহানী নাইবা গোহাইক দিব পাৰিব। গতিকে আজি অষ্টমী স্পেচিয়েল এইটো থালিয়ে বনালোঁ, আৰু আগলৈ নতুন ভিডিঅ'লৈ লগ পাম। তেতিয়ালৈকে বাই বাই।